এতিয়া হওক আমি জানিম 2021 চনত যিবিলাক নতুনকৈ গড়ৰ বাবে জিয়েটক হৈছিল আৰু সেই গড়ৰ জিয়েটক হোৱা গড়ৰ বাবে আমি কিছুদিন আগত কি কৰিছোঁ আমি কিছুমান নথিপত্ৰ জমা দিছোঁ আৰু সেই নথিপত্ৰবিলাক জমা দিয়াত এতিয়া বৰ্তমান সেই গড়বিলাক ৰেজিষ্ট্ৰেশ্যন হৈ আছে গতিকে সেই গড়বিলাক ৰেজিষ্ট্ৰেশ্যন হোৱাত আপোনাৰ একাউণ্টবিলাক লিংক হৈছে না নাই নাই বেলেগৰ একাউণ্ট লিংক খাই আছে আপোনাৰ জব কাৰ্ড যিটো আছে এইটো আপোনাৰ জব কাৰ্ড লিংক খাই আছে না নাই না বেলেগৰ জব কাৰ্ড লিংক খাই আছে সেই বস্তুটো চাবলৈ হ'লে আপুনি কি কৰিব মোবাইলত এটা ব্ৰাউজাৰ অপেন কৰিব গুগল গুগলটো অপেন কৰিব গুগলটো অপেন কৰি লেপটপ বা গুগলত আপোনালোকে কি কৰিব ব্ৰাউজাৰটো অপেন কৰিব ব্ৰাউজাৰটো অপেন কৰি লিখিব ৰিপৰ্টিং NIC ডট ইন বুলি লিখিব ৰিপৰ্টিং NIC ডট ইন বুলি চাৰ্চ কৰিব ডট ইন বুলি চাৰ্চ কৰি দিয়াৰ পিছত তেনেকৈ এটা পেজ খোল খাব তেনেকৈ পেজ খোল খোৱাত ওপৰত যিটো লিংক পাইছে ৰিপৰ্টিং NIC ডট ইন বুলি যিটো লিংক পাইছে প্ৰথম লিংকটো সেই লিংকটোৰ ওপৰত ক্লিক কৰি দিব সেই লিংকটোৰ ওপৰত ক্লিক কৰি দিয়াৰ পিছত আন এটা পেজ খোল খাব আন এখন পেজ খোল খোৱাত ওপৰত তলত দেখিবলৈ পাইছে এই 3 লাইন যিটো আছে ওপৰত 3 লাইন পতালিয়াকৈ আছে যিটো 3 লাইন যিটো আছে এই 3 লাইনত ক্লিক কৰি দিব 3 লাইনত ক্লিক কৰি দিয়াৰ পিছত কেইবাটাও অপশ্যন দেখিবলৈ পাব এবাউট আক্স আৱাজ চব ডকুমেণ্টছ গাইডলাইনছ ষ্টেকহোল্ডাৰ্ছ যিটো আছে ইয়াৰ ওপৰত ক্লিক কৰিব ইয়াৰ ওপৰত ক্লিক কৰি দিয়াৰ পিছত IAYPMAYG বেনিফিচিয়াৰী ইয়াৰ ওপৰত ক্লিক কৰি দিব ইয়াৰ ওপৰত ক্লিক কৰি দিয়াৰ পিছত দেখিবলৈ পাব এনেকৈ এটা পেজ খোল খাইছে ওপৰত লিখা আছে এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ যিটো আপোনাৰ ঘৰৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে যিটো নাম্বাৰত আপোনাৰ ঘৰটো আহিছে যিটো নাম্বাৰত বৃদ্ধি কৰি আপুনি নথিপত্ৰবিলাক জমা দিছে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকৰ হাতত যদি নাই তেতিয়াহ'লে আপোনালোকৰ ৱাৰ্ড মেম্বৰ বা পঞ্চায়তৰ সভাপতি যিজন আছে সেই সভাপতিৰ পৰা আপোনালোকে গৈ লৈ আনিব অনাৰ পিছত ইয়াত কি কৰিব এণ্টাৰ কৰিব ইয়াত এণ্টাৰ কৰি দিব যিহেতু মোৰ তাত এটা আইডি আছে সেই আইডিটো ইয়াত এণ্টাৰ কৰি দিব এনেকৈ এণ্টাৰ কৰিব দেখিবলৈ পাইছোঁ মই এণ্টাৰ কৰিছোঁ S13458046546 5 এণ্টাৰ কৰাৰ পিছত কি কৰিব ছাবমিট বুলি এটা অপশ্যন পাব ছাবমিট কৰি দিব ছাবমিট কৰি দিয়াৰ পিছত আপোনালোকক আন এটা পেজলৈ টানি লৈ যাব তেনেকৈ দেখিবলৈ পাইছে সম্পূৰ্ণ লিষ্টবিলাক খোল খাইছে ইয়াত চাওক সম্পূৰ্ণভাৱে ডিটেইলছ দিয়া আছে ওপৰত লিখা আছে বেনিফিচিয়াৰী ডিটেইলছ লিখা আছে ষ্টেট আসাম ডিষ্ট্ৰিক্ট ব্লক পঞ্চায়ত নেম ভিলেজ নেম আকৌ বেনিফিচিয়াৰী নেম সম্পূৰ্ণবিলাক দিয়া আছে এতিয়া কথাখন হৈছে কি ইয়াত আপোনাৰ একাউণ্টটো আপোনাৰ লিংক খাইছে না নাই না বেলেগৰ একাউণ্ট লিংক খাই আছে আপুনি কি একাউণ্ট জমা দিছে সেই একাউণ্ট নামটো দেখিবলৈ পাব আৰু আপোনাৰ যিটো জব কাৰ্ড নম্বৰ আপোনাৰ জব কাৰ্ড নম্বৰটো লিংক খাইছে নাই সেইটো আপুনি জানিবলৈ হ'লে ক'ত যাব এইটো চাইছে বেংক ডিটেইলছ পাৰ্চনেল ডিটেইলছত আপুনি জব কাৰ্ড নম্বৰটো পাব যিটো ওপৰত চাইছে পাৰ্চনেল ডিটেইলছ এইটো পাৰ্চনেল ডিটেইলছত গৈ আপুনি চাব এনৰেগা জব কাৰ্ড নং এইটো চাইছে এমৰেগা জব কাৰ্ড নং এইটো চোৱাত আপোনালোকে দেখিবলৈ পাব আপোনাৰ যদি জব কাৰ্ডটো আপোনাৰ হয় তেতিয়াহ'লে ইয়াত আপোনাৰ জব কাৰ্ড নম্বৰটো দেখিবলৈ পাব যদি এইটো আপোনাৰ জব কাৰ্ড নম্বৰ নহয় তেতিয়াহ'লে এইটো এটা চিটিং হৈছে আৰু সেই চিটিংখন সমাধানৰ বাবে আপোনালোকে ব্লকত গৈ এইটোৰ বাবে যোগাযোগ কৰিব পাৰে যিহেতু এইটো ইয়াত যদি আপোনাৰ জব কাৰ্ড নম্বৰটো নাথাকে তেতিয়াহ'লে আপুনি ঘৰৰ যিটো মাটি ভিতৰ টকা পাই শেষত ঘৰ বনোৱাৰ পিছত যিটো জব কাৰ্ডৰ মাটিৰ বাবে চৰকাৰে টকা দিয়ে আমাক সেই টকাটো আপুনি লাভ নকৰে গতিকে আপুনি নাপাব যিহেতু ইয়াত আপোনাৰ জব কাৰ্ডটো আপোনাৰ নাছিল সেইবাবে আপুনি নাপাব গতিকে এইটো গুৰুত্বপূৰ্ণ বস্তু আপুনি এই জব কাৰ্ড নম্বৰটো আপুনি চেক কৰিব আৰু একাউণ্ট নম্বৰটো কাৰ হয় সেইটো আপুনি চেক কৰিব যিহেতু আপোনাৰ নাম ঠিকেই আছে কিন্তু একাউণ্ট নম্বৰটো বেলেগ দি দিব পাৰে সেইটোৰ বাবে আপুনি কি কৰিব একাউণ্টটো চাবলৈ হ'লে আপুনি কি কৰিব
ইয়াত যাব বেংক ডিটেইলস, বেংক ডিটেইলসত যাব। বেংক ডিটেইলসত গৈ আপুনি চাব ইয়াত আপুনি যদি ষ্টেট বেংক দিছে তেতিয়াহ'লে ষ্টেট বেংক আহিব, যদি আপুনি পাঞ্জাব দিছে তেতিয়াহ'লে পাঞ্জাব বেংক আহিব, যদি আপুনি বেলেগ বেংক দিছে তেতিয়াহ'লে বেলেগ বেংকৰ নামটো ইয়াত মেনশ্যন কৰা থাকিব। গতিকে যদি সম্পূৰ্ণবিলাক ঠিকেই পাইছে তেতিয়াহ'লে শুদ্ধ, যদি ভুল পাইছে তেতিয়া সেই ভুলটো সমাধানৰ বাবে আপুনি পঞ্চায়তত বা ব্লকত গৈ আপুনি এইটো সমাধান কৰিব পাৰিব।